বাই আ মাদাৰ ফৰ কিডছ। এতিয়া তোমালোকক শুনাবলগীয়া সাধুটো শুনিলেই তোমালোকে বুজি পাবা লোভীয়া স্বভাৱ আৰু মিছা কথা ক'লে মানুহৰ কেনে দশা হয়। সাধুটোৰ নাম খৰিকটীয়া আৰু জলদেৱতা। এখন গাঁৱত এজন দুখীয়া মানুহ আছিল, নাম তেওঁৰ সনাতন। সনাতনে ৰাতিপুৱাই ঘৰৰ পৰা হাবিলৈ বুলি ওলাই যায়। হাবি জংগলত থকা খৰি কাটি সেইবোৰকে বজাৰত বেচি যি পইচা পায় তাৰেই সনাতনে ঘৰখন পোহপাল দিয়ে। এদিন সনাতনে এখন নদীৰ পাৰত থকা শুকান গছৰ ডালবিলাক কাটি আছিল। গছজোপা বৰ ডাঙৰ আছিল। গছজোপা কাটি থাকোঁতে এবাৰ হঠাৎ তেওঁৰ হাতৰ কুঠাৰখন নালডালৰ পৰা সুলকি গৈ নদীৰ পানীত পৰিলগৈ। কেনেকৈ যে নালডালৰ পৰা কুঠাৰখন সুলকি পানীত পৰিল সনাতনে তলকিবই নোৱাৰিলে। কি কৰিব এতিয়া তেওঁ? নদীখনৰ দ পানীত নামি কুঠাৰখন বিচৰাটোও সম্ভৱ নহয়। মনটো বিষাদৰে ভৰি পৰিল। সনাতনে ঠাইতে বহি নদীখনৰ ফালে চাই হুক হুকাই কান্দিবলৈ ধৰিলে। নতুন এখন কুঠাৰ কিনিবলৈ তেওঁৰ হাতত পইচাও নাই। আনহাতেদি খৰি কাটি বিক্ৰী নকৰিলে এতিয়া ঘৰত থকা ল'ৰা ছোৱালীকেইটাক তেওঁ খুৱাব কেনেকৈ? সনাতনৰ কান্দোন শুনি নদীখনৰ পানীৰ তলৰ পৰা জলদেৱতা ওলাই আহিল আৰু তেওঁ সুধিলে, তোমাৰ কি হ'ল? তুমি ইমানকৈ কান্দিছা কিয়? তেতিয়া সনাতনে দুখেৰে ক'লে, প্ৰভু, মোৰ কুঠাৰখন নদীৰ পানীত পৰি গ'ল, সেইখন মই আনিম কেনেকৈ? জলদেৱতাই হাঁহি এটা মাৰি পানীৰ তললৈ বুৰ মাৰিলে আৰু এখন সোণৰ কুঠাৰ হাতত লৈ আহি সুধিলে, এইখন তোমাৰ কুঠাৰ হয়নে? সনাতনে তেতিয়া একে আশাৰে ক'লে, প্ৰভু, সেইখন মোৰ কুঠাৰ নহয়। এইবাৰ জলদেৱতাই পানীৰ তললৈ গৈ এখন ৰূপৰ কুঠাৰ হাতত লৈ আহি সনাতনক সুধিলে, এইখন হয়নে? ৰূপৰ কুঠাৰখন দেখি পুনৰ সনাতনে ক'লে, সেইখনো মোৰ কুঠাৰ নহয়, মোৰ কুঠাৰখন লোহাৰ আছিল প্ৰভু। মিচিকীয়া হাঁহি এটা মাৰি জলদেৱতাই আকৌ পানীৰ তললৈ গৈ এইবাৰ লোহাৰ কুঠাৰখন আনি সুধিলে, এইখন হয়নে? সনাতন বহাৰ পৰা উঠিল আৰু চকুৰ পানী মচি ক'লে, হয় প্ৰভু, এইখনেই মোৰ কুঠাৰ। সনাতনৰ সহজ সৰল প্ৰকৃতি আৰু সত্যবাদিতা দেখি জলদেৱতাই বৰ সন্তোষ পালে। তেওঁ লোহাৰ লগতে সোণ আৰু ৰূপৰ কুঠাৰ দুখনো উপহাৰ হিচাপে সনাতনক দি পুনৰ নদীৰ বুকুত অদৃশ্য হৈ গ'ল। সনাতনেও পৰম আনন্দমনে কুঠাৰকেইখন লৈ ঘৰলৈ ঘূৰি আহিল। তাৰপিছত কি হ'ল জানা? সনাতনে যে সোণ আৰু ৰূপৰ কুঠাৰকেইখন পালে সেই কথাটো সনাতনহঁতৰ গাঁৱত জনাজাত হৈ পৰিল। বহু মানুহে কুঠাৰকেইখন চাবলৈকো আহিল। তাৰ মাজতে এটা লোভীয়া প্ৰকৃতিৰ মানুহৰ কুঠাৰকেইখন দেখি লোভ লাগিল। মানুহটোৰ নাম আছিল জয়ৰাম। সনাতনেনো কুঠাৰকেইখন কেনেকৈ পালে সেই কথা জয়ৰামে সনাতনক কুতুৰি কুতুৰি সুধিলে। তাৰ পিছদিনা জয়ৰামেও গৈ নদীৰ পাৰত কুঠাৰ এখন লৈ গছ কাটিবলৈ ধৰিলে। এটা সময়ত সি বুদ্ধি কৰি কুঠাৰখন নদীৰ বুকুত পেলাই দিলে। তাৰপিছত জয়ৰামেও সনাতনৰ দৰেই নদীৰ পানীলৈ চাই কান্দিবলৈ ধৰিলে। তাৰ কান্দোনত পানীৰ পৰা জলদেৱতা ওলাই আহিল আৰু কন্দাৰ কাৰণ সুধিলে। জয়ৰামেও মিছা চকু পানী মচি কুঠাৰখন পানীত পৰি যোৱাৰ কথা ক'লে। লগে লগে জলদেৱতাই হাঁহি এটা মাৰি পানীৰ তললৈ গ'ল আৰু
হাতত এখন সোণৰ কুঠাৰ লৈ আহি জয়ৰামক সুধিলে, এইখন তোমাৰ হয়নে? লোভীয়া জয়ৰামে সময় খৰচ নকৰি ক'লে, এইখনেই মোৰ কুঠাৰ হয়। তাৰ মিছা কথা শুনি জলদেৱতাৰ উঠিল নহয় খংটো। জয়ৰামক জলদেৱতাই খঙেৰেই ক'লে, লোভী মিছলীয়া মানুহ এই কুঠাৰৰ যোগ্য হ'ব নোৱাৰে। কান্দি কান্দি তই ঘৰলৈ যা। কথাখিনি কৈয়ে জলদেৱতা নদীৰ পানীত মিলি গ'ল। এতিয়া তোমালোকে সাধুটো শুনি বুজি পালানে? লোভীয়া স্বভাৱ আৰু মিছা কথা কোৱা বাবেই জয়ৰামে সোণৰূপৰ কুঠাৰটো নাপালেই নিজৰ লোহাৰ কুঠাৰখনো হেৰুৱাব লগা হ'ল।